নমস্কার মই মিন্টু ডেকা এই মুহূৰ্তত লৈছো ৰাজ্যবাসীলৈ একেলগে কেইবাটাও জৰুৰী খবৰ জিকেটা খবৰ আপুনি জনাটো খুবেই প্ৰয়োজন এই বাতৰিকেইটা মই এটা এটা কৈ আপোনালোকক জনাই যাম গতিকে সম্পূৰ্ণ একেলগে মন কৰিব আৰু এনে ধৰণৰ বাতৰি যদি আপোনালোকে নিতৌ বিচাৰে তেতিয়া আমাৰ এই চেনেলটো সাবস্ক্রাইব কৰিবলৈ একদমই নাপাহৰিব তেতিয়া লৈছো আজিৰ প্ৰথমটো খবৰ Warwazir Potomto Lohisu Kubeta Zururi Kobor. Shallo Bibahor Namot Aroke Zotemote Graptar Kurise Bulio Utise Gurutor Obizu Komotor Opreo Kuri Zotemote Graptar Kurise Bulio Utise Obizu Warwitia Mon Kuribo Duyazar Sawyer Holonong Dopa Unukuri Sorkare Potomote Ballo Bibah Protirud Bikuya Newsito Koratu by Jota Mulo Waro Holonong Dopamote, Sorkare Ukto in Hondorbot, Nidisto Bidi Pronon Kori Bidanobat, Onumodon Korabolage Ballo Bibah Ainunukuri, Kono Bidi Aziluke Proborton Huanai Obizan Solar Pisote, Ballo Bibah Protirud Bikua Hisabe, Gau Ponsator, Hosim Hokolok Daitorise Ballo Bibah Protirud Bikua Neozito Korar Purbei, Hazar Hazar of Graptar Kori Peron Kurise Karagaroloi বিজে প্রবর্তন করার পূর্বেই আরক্ষীর হটুয়াই হাজার হাজার জনক গ্রেপ্তার করি প্রেরণ করেছে কারাগারলৈ বারুইতিয়া মন করিব নির্দিষ্ট আইন অনুসৰি চেরাও এক ধারার অধীনত আরক্ষী কোনো ক্ষমতা দিয়া হোৱা নাই বুলি কোৱা হৈছে বাল্য বিবাহ প্ৰতিৰোধ বিষয়া অবিহনে আরক্ষীয়ে নিজাকৈ গ্রেপ্তার করিব নোৱাৰে বারুইতিয়া অসম আরক্ষীয়ে রাজনৈতিক স্বার্থত ভৰিৰে মোহাৰিলে আইনখন বাল্য বিবাহ অভিযানৰ নামত চৰকাৰে আইন ভংগ কৰাৰ অভিযোগ আহিছে আৰু বাল্য বিবাহৰ নামত আৰক্ষীয়ে জধেমতে গ্ৰেপ্তাৰ কৰিছে বুলিও উঠিছে গুৰুতৰ অভিযোগ আৰু এতিয়া আহিছো পৰৱৰ্তী বাতৰি টলে আজি মুখ্যমন্ত্ৰীক চেলেঞ্জ দিলে আমসুৱে 50 বাৰ মুখ্যমন্ত্ৰী হলেও মুছলমানক হেক কৰিব নোৱাৰে মুখ্যমন্ত্ৰীক চেলেঞ্জ দি আমসু নেতাৰ আজি এই মন্তব্য আৰু এই বুলিও কৈছে লাখ লাখ বুলডোজাৰ লগালেও ধ্বংস নহয় মুছলমান ভাৰতবৰ্ষত যিমান পুলিচ মিলিটেৰি আছে লগাই দিয়ক হিমন্ত বিশ্ব শৰ্মাই তথাপিও সংখ্যালঘু আন্দোলন ৰোধ কৰিব নোৱাৰে আৰু এতিয়া আহিছো পৰৱৰ্তী বাতৰি টোলে লক্ষ্য আছিল মুছলমান কিন্তু প্ৰভাৱিত হল আনজাতিৰ লোকে প্ৰভাৱিত হল জনজাতীয় চাহ জনগোষ্ঠীয় লোকসকল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গুলি ফুটাইছিল বেলেগৰ গালৈ কিন্তু লাগিল বেলেগৰ গাতে আৰু জনাইছে এতিয়াৰ মুখ্যমন্ত্ৰী পূৰ্বতে শিক্ষা স্বাস্থ্য পৰিয়াল কল্যাণ মন্ত্ৰী আছিল আৰু তেতিয়া বাল্য বিবাহৰ ক্ষেত্ৰত কিয় সজাগতাৰ সৃষ্টি কৰিব পৰা নাছিল আজি সংবাদ মাধ্যমৰ আগত বাল্য বিবাহ বিৰোধী অভিযান সন্দৰ্ভত লুৰিন জ্যোতি গগৰ এই মন্তব্য আৰু এতিয়া লৈছো পৰৱৰ্তী বাতৰিটো গ্ৰেপ্তাৰ কৰিলে বাল্য বিবাহৰ সমস্যা সমাধান নহয় বাল্য বিবাহকাৰীক আটক কৰাটোৱে একমাত্ৰ সমাধান নহয় বুলি ক'লে আইনৰ দৃষ্টিকোণৰ পৰা বিষয়টো চোৱাটো উচিত বুলি ক'লে কিয়নো বহু বাল্য বিবাহকাৰীয়ে এতিয়া 18 বছৰ অতিক্ৰম কৰিছে আৰু সেইবাবে আইনৰ দৃষ্টিৰে ভালকৈ নচোৱাৰ কাৰণে আজি বহুতে জামিনো লাভ কৰিছে বাল্য বিবাহক লৈ সচেতন নাগৰিক সমাজৰ এই মন্তব্য আৰু ইপিনে বাল্য বিবাহক লৈ বিশিষ্ট শিক্ষাবিদ মনোরমা শৰ্মায়ো কৰিছে মন্তব্য আৰু কৈছে আইন শৃংখলাজনিত সমস্যা নহয় আৰু ইয়াৰ লগতে মানৱ অধিকাৰ অধিবক্তা দেৱাস্মিতা ঘোষেও এনেধৰণৰ কাৰ্য কৰিছে সমালোচনা দেৱাস্মিতা ঘোষে ক'লে যে মহিলাৰ শিক্ষাৰ ওপৰত গুৰুত্ব দিয়াৰ প্ৰয়োজনীয়তা আছে স্বাস্থ্যৰ সুবিধা বঢ়োৱা প্ৰয়োজনীয়তা আছে আইন প্ৰণয়ন কৰি এই সমস্যা সমাধান কৰিব নোৱাৰি বুলি ক'লে বাল্য বিবাহকাৰীক আটক কৰাটোৱে একমাত্ৰ সমাধান নহয় বুলি ক'লে যে বহুত লোকে মুছলমানক টার্গেট কৰিহে বাল্য বিবাহৰ বিৰুদ্ধে চলাইছে অভিযান মুছলমান সমাজক টার্গেট কৰি খেলিমেলি নকৰিব মুখ্যমন্ত্ৰী হ'ব নোৱাৰিলেও আইনবোৰৰ কথা আমি জানো আপোনাৰ ক্ষমতা বেছিদিন এনেধৰণে নচলিব বুলি ক'লে আমি মুছলিম সমাজে বাল্য বিবাহৰ বিৰুদ্ধে প্ৰতিবাদ কৰি আছো বাল্য বিবাহ আইনখন ভালদৰে পঢ়িলক মুখ্যমন্ত্ৰীয়ে এখন ইছলামিক জনসভাত মুখ্যমন্ত্ৰীক সমালোচনা কৰে এনেদৰে বাল্য বিবাহৰ বিৰুদ্ধে চলোৱা অভিযানৰ নামত পিতৃ আৰু স্বামীক গ্ৰেপ্তাৰ কৰা বন্ধ কৰক আৰু কাজীসকলক গ্ৰেপ্তাৰ কৰাটো বন্ধ কৰক অসমৰ বাল্য বিবাহৰ অভিযানক লৈ মুছলিম পাৰ্চনেল ল বৰ্ডৰ মুখ্য সংগঠকৰ এই গুৰুত্বপূৰ্ণ মন্তব্য
স্বামী পিতৃক গ্রেপ্তার করে কোনো সংস্কার নাহি বলি কলে লবর্দর পরা আৰু জনাইছে কোন কোন সন্তান থকা পিতৃ বা পৰিয়ালৰ লোকক গ্ৰেপ্তাৰ কৰি বাল্যবিবাহ ৰোধ নহয় সন্তান থকা মুছলমান পিতৃ পৰিয়ালক গ্ৰেপ্তাৰ কৰাটো মানৱ অধিকাৰ বিষয় মুছলিম পাৰ্চনেল ল' বৰ্ডৰ মহিলা সংগঠনৰ মুখ্য সংগঠক ডক্টৰ আসমা জেহিৰাৰ এই মন্তব্য কেৱল মুছলমানক টার্গেট কৰিহে বাল্যবিবাহৰ বিৰুদ্ধে অভিযান চলাইছে অসম চৰকাৰে আৰু এই মুহূৰ্তত জনাইছো খুবেই এটা জৰুৰী খবৰ ভাৰতবৰ্ষত কোনো ধৰ্মৰ বিৰুদ্ধে ঘৃণাসূচক মন্তব্য কৰিব নোৱাৰিব এতিয়াৰে পৰা দাড়ি আৰু টুপি দেখিলে ঘৃণাসূচক মন্তব্য কৰিব নোৱাৰিব এতিয়াৰে পৰা প্ৰতিখন ৰাজ্যই ঘৃণাত্মক মন্তব্যৰ পৰা ৰাজ্যবাসীক সুৰক্ষা দিয়ক আৰু এই ঘৃণাত্মক মন্তব্যক বাধা দিব নোৱাৰিলে এক ভয়ংকৰ বাতাৱৰণৰ সৃষ্টি হ'ব বুলি ক'লে ভাৰত এখন ধৰ্মনিৰপেক্ষ দেশ আৰু সকলো ধৰ্মৰে সমান অধিকাৰ আছে আৰু এই বুলিও জনোৱা হৈছে চৰকাৰবোৰে ব্যৱস্থা নল'লে সকলোৱে আইন হাতত তুলি ল'ব এদিন এই ঘৃণাত্মক মন্তব্যক লৈ ক্ষুণ্ণ হৈ পৰিছে সৰ্বোচ্চ ন্যায়ালয় সৰ্বোচ্চ ন্যায়ালয়ে জনাইছে আমি এক ৰাষ্ট্ৰৰ নাগৰিক হিচাপে পৰিচয় দিওঁ এয়া আমাৰ মহানুভৱতা এই কথা আমি বুজিব লাগিব ধৰ্মনিৰপেক্ষ ৰাষ্ট্ৰত ধৰ্মক লৈ দিয়া ঘৃণাত্মক মন্তব্যৰ স্থান নাই বুলি ক'লে সৰ্বোচ্চ ন্যায়ালয়ে আৰু এতিয়াৰে পৰা আৰক্ষীয়ে দাড়ি টুপি পিন্ধা লোকে এজাহাৰ দিলে ব্যৱস্থা ল'ব লাগিব উল্লেখ্য যে 2021 চনৰ 4 জুলাইত কাজিম আহমেদ নামৰ এজন ব্যক্তিক নিৰ্যাতন চলোৱা হৈছিল আৰু এজাহাৰ দিয়াৰ পিছতো আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ কৰা নাছিল আৰু ইয়াৰ পিছতে আদালতৰ কাষ চাপে নিৰ্যাতিত কাজিম আহমেদ ঘৃণাত্মক মন্তব্যৰ বিৰুদ্ধে সৰ্বোচ্চ ন্যায়ালয়ত গোচৰ তৰিছিল কাজিম আহমেদে আৰু তাৰ পিছতে সৰ্বোচ্চ ন্যায়ালয়ে ৰায়দান দিছে যে ভাৰতবৰ্ষত কোনো ধৰ্মৰ বিৰুদ্ধে এতিয়াৰে পৰা ঘৃণানুসূচক মন্তব্য কৰিব নোৱাৰিব অবৈধ আছামী গ্ৰেপ্তাৰক লৈ হিমন্ত বিশ্ব শৰ্মাৰ পৰা বৃহৎ ঘোষণা বাল্যবিবাহ কৰা এজন স্বামীও বাচি নাযায় বুলি ক'লে হিমন্ত বিশ্ব শৰ্মাই আৰু এই বুলিও কৈছে সহানুভূতি যদি দেখুৱায় তেন্তে আদালতে দেখুৱাব পাৰে কিন্তু আৰক্ষীয়ে কোনো স্বামীৰ ক্ষেত্ৰত সহানুভূতি নেদেখুৱায় সহানুভূতি দেখুওৱাৰ কাম আৰক্ষীৰ নহয় বুলি ক'লে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পুনৰ 3 বা 4 হাজাৰ স্বামী গ্ৰেপ্তাৰ কৰিব অসম আৰক্ষীয়ে অস্থায়ী জেল নিৰ্মাণৰো যোজা কৰিছে চৰকাৰে শিলচৰত নিৰ্মাণ কৰা হৈছে স্বামীৰ বাবে এখন জেল অবৈধ স্বামী গ্ৰেপ্তাৰৰ পূৰ্বে কোনো ধৰণৰ জাননীও দিয়া নহয় বুলি ক'লে মুখ্যমন্ত্ৰীয়ে জাননী দিম বুলি কোৱা পূৰ্বৰ ঘোষণা উঠাই লৈছে হিমন্ত বিশ্ব শৰ্মাই 2026 চন পৰ্যন্ত গ্ৰেপ্তাৰ কাৰ্য চলি থাকিব বুলি ক'লে মুখ্যমন্ত্ৰীয়ে আৰু এই বুলিও কৈছে বাল্যবিবাহ কৰা শেষৰজন স্বামী গ্ৰেপ্তাৰ নোহোৱালৈকে অভিযান চলিয়ে থাকিব কোনো দয়া নাই কোনো ক্ষমা নাই নীতিৰে এতিয়াৰে পৰা অবৈধ স্বামীক ধৰিব আৰক্ষীয়ে আৰু অবৈধ স্বামীসকলক ছ'চিয়েল এবিলাখ্যা হিমন্ত বিশ্ব শৰ্মাৰ আৰু এই অবৈধ স্বামীৰ গ্ৰেপ্তাৰৰ অভিযানত অসমবাসীৰ সহায় বিচাৰিলে মুখ্যমন্ত্ৰীয়ে